ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীয়ে পুনৰ নিৰ্বাচনৰ টিকট পাবনে? বিজেপিৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক আলোচনা দিল্লী পোৱাৰ সময়তে চৰ্চিত হৈ পৰিছে এই প্ৰশ্ন, কিয়নো তেলীৰ প্ৰাৰ্থিত্বক লৈ আশা আচ্ছাকে ধৰি ডিব্ৰুগড়ৰ একাংশ দল সংগঠনে বিৰোধ প্ৰদৰ্শন কৰি আহিছে। তেলীক অকৰ্মণ্য নেতা আখ্যা দি বিৰোধী পক্ষটোৱে গঢ়ি তুলিছে প্ৰতিবাদো। কিন্তু এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া সাংসদ ৰামেশ্বৰ তেলীৰ? ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা, মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ, 5 বাৰ ইলেকশ্যন খেলিছোঁ, 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদ, 1 বাৰ হাৰিছোঁ। আৰু নিশ্চয় এইবাৰো মোৰ ফালৰ পৰা পাৰ্টীক মই অনুৰোধ জনাম যে এইবাৰো মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি। টিকট দিবলৈ দলক অনুৰোধ জনালে ৰামেশ্বৰ তেলীয়ে। পুনৰবাৰ টিকট প্ৰাপ্তিৰ আশা পানী ৰৈ আছে ৰামেশ্বৰ তেলী। আশা আৰু আচ্ছাই ৰামেশ্বৰ তেলীক বিৰোধিতা কৰি থকাৰ সন্দৰ্ভত ৰামেশ্বৰ তেলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে, নিৰ্বাচনৰ সময়ত এইবোৰ চলেই। ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীয়ে পুনৰ নিৰ্বাচনৰ টিকট পাবনে? বিজেপিৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক আলোচনা দিল্লী পোৱাৰ সময়তে চৰ্চিত হৈ পৰিছে এই প্ৰশ্ন, কিয়নো তেলীৰ প্ৰাৰ্থিত্বক লৈ আশা আচ্ছাকে ধৰি ডিব্ৰুগড়ৰ একাংশ দল সংগঠনে বিৰোধ প্ৰদৰ্শন কৰি আহিছে। তেলীক অকৰ্মণ্য নেতা আখ্যা দি বিৰোধী পক্ষটোৱে গঢ়ি তুলিছে প্ৰতিবাদো। কিন্তু এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া সাংসদ ৰামেশ্বৰ তেলীৰ? ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা, মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ, 5 বাৰ ইলেকশ্যন খেলিছোঁ, 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদ, 1 বাৰ হাৰিছোঁ। আৰু নিশ্চয় এইবাৰো মোৰ ফালৰ পৰা পাৰ্টীক মই অনুৰোধ জনাম যে এইবাৰো মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি। টিকট দিবলৈ দলক অনুৰোধ জনালে ৰামেশ্বৰ তেলীয়ে। পুনৰবাৰ টিকট প্ৰাপ্তিৰ আশা পানী ৰৈ আছে ৰামেশ্বৰ তেলী। আশা আৰু আচ্ছাই ৰামেশ্বৰ তেলীক বিৰোধিতা কৰি থকাৰ সন্দৰ্ভত ৰামেশ্বৰ তেলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে, নিৰ্বাচনৰ সময়ত এইবোৰ চলেই। ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীয়ে পুনৰ নিৰ্বাচনৰ টিকট পাবনে? বিজেপিৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক আলোচনা দিল্লী পোৱাৰ সময়তে চৰ্চিত হৈ পৰিছে এই প্ৰশ্ন, কিয়নো তেলীৰ প্ৰাৰ্থিত্বক লৈ আশা আচ্ছাকে ধৰি ডিব্ৰুগড়ৰ একাংশ দল সংগঠনে বিৰোধ প্ৰদৰ্শন কৰি আহিছে। তেলীক অকৰ্মণ্য নেতা আখ্যা দি বিৰোধী পক্ষটোৱে গঢ়ি তুলিছে প্ৰতিবাদো। কিন্তু এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া সাংসদ ৰামেশ্বৰ তেলীৰ? ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা, মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ, 5 বাৰ ইলেকশ্যন খেলিছোঁ, 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদ, 1 বাৰ হাৰিছোঁ। আৰু নিশ্চয় এইবাৰো মোৰ ফালৰ পৰা পাৰ্টীক মই অনুৰোধ জনাম যে এইবাৰো মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি। টিকট দিবলৈ দলক অনুৰোধ জনালে ৰামেশ্বৰ তেলীয়ে। পুনৰবাৰ টিকট প্ৰাপ্তিৰ আশা পানী ৰৈ আছে ৰামেশ্বৰ তেলী। আশা আৰু আচ্ছাই ৰামেশ্বৰ তেলীক বিৰোধিতা কৰি থকাৰ সন্দৰ্ভত ৰামেশ্বৰ তেলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে, নিৰ্বাচনৰ সময়ত এইবোৰ চলেই। ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।